টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এছবিআইৰ বিভিন্ন পদত ওলাইছে চাকৰি, 600তকৈ অধিক পদত ইতিমধ্যে চাকৰি ওলোৱাৰ খবৰ দিছে এছবিআই। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইমিটৰ দৰ্শকসকলক। এছবিআইত ওলাইছে চাকৰি, নিবনুৱাৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। এছবিআইৰ বিভিন্ন পদত 641টাকৈ চাকৰি ওলাইছে, 641টা পদ খালী হৈছে, শীঘ্ৰেই 641টা পদত নিযুক্তি প্ৰদান কৰিব এছবিআই। চেনেল মেনেজাৰৰ ফেচিলিটেড পদৰ বাবে 503টাকৈ পদ খালী হৈছে, চেনেল মেনেজাৰ ছুপাৰভাইজাৰৰ বাবে 130টাকৈ পদ খালী হৈছে, ছাপৰ্ট অফিচাৰৰ বাবে 8টাকৈ পদ খালী হৈছে বুলি ইতিমধ্যেই এছবিআই জনাইছে। আৰু এছবিআইৰ মুঠ 641টা পদ খালী হৈছে আৰু অতি শীঘ্ৰেই এই পদসমূহত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব এছবিআই। চেনেল মেনেজাৰৰ ফেচিলিটেড পদৰ বাবে দৰমহা 36,000 টকা আৰু চেনেল মেনেজাৰ ছুপাৰভাইজাৰৰ পদৰ বাবে দৰমহা 41,000 টকাৰ পৰা আৰম্ভ, আৰু ছাপৰ্ট অফিচাৰৰ পদৰ বাবে দৰমহা 41,000 টকাৰ পৰা আৰম্ভ হ'ব বুলি ইতিমধ্যেই এছবিআই কৰ্তৃপক্ষই জানিবলৈ দিছে। অন্য চাকৰিৰ পৰা অৱসৰ লোৱা লোকসকলেহে আবেদন কৰিব পাৰিব। এটা গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। 60 বছৰৰ পৰা 63 বছৰ বয়সীয়া লোকেহে এই চাকৰিৰ বাবে আবেদন কৰিব পাৰিব। ঠিকাভিত্তিক হ'ব এছবিআইৰ খালী হোৱা পদৰ এই চাকৰিসমূহ। 641টাকৈ পদ খালী হৈছে, এছবিআইৰ ৱেবছাইটত গৈ কৰিব পাৰিব আবেদন। 60ৰ পৰা 63 বছৰ বয়সৰ লোকসকলে আবেদন কৰিব পাৰিব, sbi.co.inত গৈ কৰিব পাৰিব আবেদন। এটা গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। ষ্টেট বেংক অফ ইণ্ডিয়াত ওলাইছে চাকৰি, ঠিকাভিত্তিক হ'ব এই চাকৰিসমূহ। আৰু এছবিআইৰ বিভিন্ন পদত 641টাকৈ চাকৰি ইতিমধ্যে ওলাইছে আৰু এই পদসমূহ শীঘ্ৰেই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব এছবিআই। চেনেল মেনেজাৰৰ ফেচিলিটেটৰ পদৰ বাবে 503টাকৈ পদ খালী হৈছে, এই পদসমূহত অতি শীঘ্ৰেই নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰিব। ইফালে চেনেল মেনেজাৰ ছুপাৰভাইজাৰৰ বাবে 130টাকৈ পদ খালী হৈছে, ছাপৰ্ট অফিচাৰৰ বাবে 8টাকৈ পদ খালী হৈছে। এইসমূহ পদতো এছবিআই অতি শীঘ্ৰেই দিব নিযুক্তি। আৰু এছবিআইৰ সৰ্বমুঠ 641টা পদ খালী হৈছে বুলি জানিব পৰা গৈছে। আৰু অৱসৰপ্ৰাপ্ত, অন্য চাকৰিৰ পৰা অৱসৰপ্ৰাপ্ত লোকসকলেহে এই চাকৰিত আবেদন কৰিব পাৰিব। চেনেল মেনেজাৰৰ ফেচিলিটেটৰ পদৰ বাবে দৰমহা 36,000 টকা, চেনেল মেনেজাৰ ছুপাৰভাইজাৰৰ পদৰ বাবে দৰমহা 41,000 টকা, আৰু ছাপৰ্ট অফিচাৰ পদৰ বাবে 41,000 টকাৰ দৰমহা ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে। অন্য চাকৰিৰ পৰা অৱসৰ লোৱা লোকসকলে কৰিব পাৰিব আবেদন। 60ৰ পৰা 63 বছৰ বয়সৰ লোকসকলে এই চাকৰিত আবেদন কৰিব পাৰিব। অনলাইন মাধ্যমত এই চাকৰিত আবেদন কৰিব পাৰিব, তাৰ বাবে এছবিআইৰ এটা ৱেবছাইটত ক্লিক কৰিব লাগিব। ঠিকাভিত্তিক হ'ব এছবিআইৰ খালী হোৱা এই পদৰ চাকৰিসমূহ, sbi.co.inত গৈ কৰিব পাৰিব আবেদন।